নমস্কাৰ বন্ধুসকল টেক প্ৰতিদিন আছাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধুসকল আপোনালোকে যদি কাইন মাষ্টাৰ এপ্লিকেশ্যনটো ব্যৱহাৰ কৰে আৰু এই কাইন মাষ্টাৰ এপ্লিকেশ্যনটোত যদি আপুনি অসমীয়া লিখে তেন্তে আপুনি এই ভিডিঅ'টো শেষলৈকে চাব কিয়নো এই ভিডিঅ'টোত আমি আপোনালোকক জনাই দিম কাইন মাষ্টাৰ এপ্লিকেশ্যনটোত আপুনি কিদৰে সুন্দৰ অসমীয়া ফন্ট ব্যৱহাৰ কৰিব পাৰে হয় আপুনি যদি কাইন মাষ্টাৰত অসমীয়া লিখে তেন্তে নিশ্চয় জানে যে তাত অসমীয়া লিখিলে তাত অসমীয়া ফন্টবোৰ দেখিবলৈ বহুত বেয়া হয় কিন্তু আজিৰ ভিডিঅ'টো আমি আপোনালোকক এনেকুৱা ধৰণৰ কিছুমান ট্ৰিক বুজাই দিম যোনটো ট্ৰিকৰ দ্বাৰা আপোনালোকে সুন্দৰভাৱে অসমীয়া বাক্যৰ বা অসমীয়া শব্দৰ ফন্ট ব্যৱহাৰ কৰিব পাৰিব গতিকে জানো আহক আজিৰ ভিডিঅ'টোত কিদৰে আপুনি সুন্দৰ ফন্ট ব্যৱহাৰ কৰে আহক তেন্তে এয়া জানিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল মই আপোনালোকক ফন্ট কেনেকৈ এড কৰে ইয়াত জনাই দিয়াৰ আগতে মই আপোনালোকক ইয়াত জনাই দিব বিচাৰিছোঁ মই কেনেকুৱা ধৰণৰ ফন্ট ব্যৱহাৰ কৰোঁ আৰু কেনেকৈ এড কৰা হৈছে মই ইয়াত দেখুৱাই দিম গতিকে আপুনি এয়া প্ৰথমে চাই লওক এটা চাব যে মই এটা নতুনকৈ এটা প্ৰজেক্ট ক্ৰিয়েট কৰিম 16:9 ৰেচিঅ'ৰ এটা প্ৰজেক্ট ক্ৰিয়েট কৰিলোঁ তাৰপিছত মই এটা ইমেজ এছেটৰ পৰা এটা ইমেজ আনিলোঁ চাব এই ইমেজটোত চাব মই এটা লিখিম এটা অসমীয়া শব্দ চাব মই লিখিছোঁ কি খবৰ ইয়াত লিখিলোঁ চাব লিখিছোঁ তাৰপিছত অ'কে কৰিম এতিয়া আপুনি ইয়াত চাওক এই কি খবৰটো কেনেকুৱা ধৰণে ওলাইছে ইয়াতো নিশ্চয় দেখিবলৈ অকণ বেয়া হৈছে কিন্তু ইয়াৰ ফন্টটো কেনেকৈ চেঞ্জ কৰিম মই ইয়াত চাব মোৰ ইয়াত ধুনীয়া ফন্ট আছে যোনটো মই আপোনাক দেখুৱাই দিম কেনেকৈ মোৰ ফন্ট ইয়াত ওলায় এয়া এই ফন্টটো চেঞ্জ কৰিব হ'লে আপুনি চাব মই ইয়াত মোৰ মাই ফোনত গৈ পিনে চাওক ইয়াত আছে মোৰ ফন্ট আদৰ চলিফিত ক্লিক কৰিলোঁ চাওক এই দেখিলে কি খবৰ এই ফন্টটো চেঞ্জ হৈ গ'ল দেখিছেনে কিমান ধুনীয়া হৈ গ'ল অথনি বেলেগ আছিলে যিহেতু লেটিনত ফন্টটো আছিলে বা ইংৰাজীত ফন্টটো আছিলে গতিকে দেখিবলৈ বেয়া লাগি আছিলে কিন্তু এতিয়া আপুনি দেখিছে যে কিমান ধুনীয়া হৈ গ'ল গতিকে এনেদৰে আপুনি কিদৰে ফন্ট ব্যৱহাৰ কৰিব বুজাই দিম গতিকে আপুনি ভিডিঅ' শেষলৈকে চাই থাকিব কোনো ধৰণৰ ইয়াত আপুনি মাজত স্কিপ নকৰিব নহ'লে আপুনি বুজি পোৱাত অসুবিধা হ'ব পাৰে এতিয়া আপুনি আপোনাৰ মোবাইলৰ কাইন মাষ্টাৰ এপ্লিকেশ্যনটোত এনেকুৱা ধৰণৰ অসমীয়া ফন্ট সোমাবলৈ হ'লে বা আপোনাৰ এড কৰিব হ'লে প্ৰথমে এতিয়া আপুনি আপোনাৰ মোবাইলটোত থকা যিকোনো এটা ইণ্টাৰনেট ৱেব ব্ৰাউজাৰ এটা খুলি লওক মই এতিয়া ইয়াত মোৰ মোবাইলত থকা গুগল গ' এই ৱেব ব্ৰাউজাৰটো খুলিলোঁ আপুনি যদি পাৰে তেন্তে আপোনাৰ গুগল ক্ৰম ব্ৰাউজাৰত খুলি ল'ব তেতিয়া বেছি ভাল হয় মোৰ ইয়াত যিহেতু মই আপোনাক দেখাব লৈছোঁ গতিকে মই গুগল গ' এপ্লিকেশ্যনটো খুলি লৈছোঁ এতিয়া আপুনি ইয়াত যেতিয়া ইণ্টাৰনেট ৱেব ব্ৰাউজাৰ খুলিব তেতিয়া আপুনি তাত ৱেব ব্ৰাউজাৰত যিটো আপোনাৰ চাৰ্জিং বাৰ থাকে তাত আপুনি চাৰ্চ কৰিব লিপিঘৰ বুলি আপুনি এই লিপিঘৰ শব্দটো আপুনি অসমীয়াতো লিখিব পাৰে অথবা ইংৰাজীতো লিখিব পাৰে আপুনি লিখি চাৰ্চ কৰিলেই হ'ল লিপিঘৰটো চাৰ্চ কৰাৰ লগে লগে আপুনি দেখিব যে ইয়াত আপুনি দেখা পাইছে এটা ৱেবছাইট ওলাইছে আপুনি এই ৱেবছাইটটো ডাইৰেক্ট পোনপটীয়াকৈ আহিব আপুনি এই ৱেবছাইটটো অহাৰ লগে লগে দেখিব যে ইয়াত কেইবাটাও ফন্ট দেখিব একচুৱেলি এই ৱেবছাইটটো বাংলা ফন্টৰ ৱেবছাইট হয় কিন্তু এই বাংলা ফন্ট আৰু অসমীয়া ফন্টৰ মাজত কোনো ডিফাৰেঞ্চ নাই গতিকে আপুনি এই ফন্টবোৰকে ডাউনলোড কৰি লৈ আপুনি অসমীয়া ফন্ট হিচাপে ব্যৱহাৰ কৰিব পাৰিব আপুনি ইয়াত দেখা পাইছে কেইবাটাও ফন্ট দেখিছে আৰু তলত দেখিছে ডাউনলোড বুলি আপুনি এই ডাউনলোড দেখা বটনটোত ক্লিক কৰি ডাউনলোড কৰি ল'লে হ'ল আৰু এই ফন্টসমূহ আপুনি দেখিব ইয়াত লিখা আছে আমাৰ সোণাৰ বাংলা বুলি আপুনি চাই ল'ব ফন্টসমূহৰ ষ্টাইলসমূহ যোনটো ষ্টাইল ভাল লাগে এয়াই আপুনি ডাউনলোড কৰি ল'লে হ'ল আপুনি এই ৱেবছাইটটোৰ ভিতৰত আপুনি প্ৰায় 100টাতকৈ অধিক আপুনি ফন্ট পাব যিটো বাংলা ফন্ট হয় কিন্তু আপুনি অসমীয়া লিখিবলৈ ব্যৱহাৰ কৰিব পাৰে এতিয়া মই আপোনালোকক উদাহৰণ হিচাপে এটা ফন্ট ব্যৱহাৰ কৰি দেখুৱাই দিম বা ডাউনলোড কৰি দেখুৱাই দিম চাওক এতিয়া দেখিছে আমাৰ সোণাৰ বাংলা বুলি লিখা আছে আপুনি নিশ্চয় দেখা পাইছে ৰঙাকে লিখা আছে এতিয়া মই এই ফন্টটো ব্যৱহাৰ কৰিব কাৰণে ইয়াত এই ৰঙাকে য'ত বটনটো আছে ডাউনলোড লিখা আছে মই এই ডাউনলোড বটনটোত ক্লিক কৰিম চাওক মই ক্লিক কৰিলোঁ এতিয়া আপুনি ইয়াত দেখিছে মই ক্লিক কৰাৰ লগে লগে এটা নতুন ৱেব পেজ আছে এতিয়া মই এই ৱেব পেজটোৰ তললৈ স্ক্ৰল কৰি যাম এতিয়া মই তললৈ লাহে স্ক্ৰল কৰি চাম ইয়াত দেখা পাইছে আপুনি ফন্টটো ষ্টাইল কেনেকুৱা হ'ব এতিয়া দেখা পাইছে আপুনি এখানে লিখে পৰীক্ষা কৰিম বুলি কৈছে আপুনি ইয়াত লিখিও পৰীক্ষা কৰি চাব পাৰে ফন্টটো কেনেকুৱা হ'ব পাৰে মই এতিয়া লিখি নাথাকোঁ একেবাৰে আপোনাক ডাউনলোড কৰি দেখুৱাই দিম এতিয়া মই ডাউনলোড কৰিবৰ বাবে ইয়াত দেখা এই ডাউনলোড বটনটোত ক্লিক কৰিম তাৰপিছত আপুনি ইয়াত দেখিছে সতৰ্কীকৰণ লিখা আছে আপুনি এই সতৰ্কীকৰণৰ আপুনি য'ত ইয়াত টিক মাৰ্ক দিবলগীয়া আছে এই টিক মাৰ্কটোত আপুনি ক্লিক কৰি লৈ পিনে আপুনি ইয়াত তলত ৰঙাকৈ ডাউনলোড বটন বুলি ওলাই আছে এই ডাউনলোড বটনটোত ক্লিক কৰিব চাওক মই ক্লিক কৰিলোঁ এতিয়া দেখুৱাইছে এই ফাইলটোৰ মানে চাইজ কিমান আছে দেখুৱাইছে গতিকে মই ইয়াত ক্লিক কৰি দিলোঁ এতিয়া লগে লগে চাওক ওপৰত দেখিছে ডাউনলোড হ'বলৈ আৰম্ভ হ'ল চাওক অতি সোনকালে ডাউনলোড হৈ গ'ল যিহেতু ফাইলটোৰ চাইজটো সৰু আছিলে এতিয়া মই এই ফাইলটো এক্সট্ৰেক্ট কৰিব লাগিব যিহেতু এইটো এটা জিপ ফাইল হয় গতিকে মই ইয়াত এক্সট্ৰেক্ট কৰিব লাগিব গতিকে এক্সট্ৰেক্ট কৰিবৰ বাবে ইয়াত এই ফাইলটো মই এতিয়া ক্লিক কৰিম চাওক মই ক্লিক কৰিলোঁ এতিয়া আপুনি ইয়াত দেখিছে কেইবাটাও ইয়াত মানে অপশ্যন ওলাইছে এতিয়া মই যিহেতু ফাইলটো এক্সট্ৰেক্ট কৰিম গতিকে একেবাৰে লাষ্টত থকা ইয়াত এক্সট্ৰেক্ট য'ত লিখা আছে এই এক্সট্ৰেক্ট ফাইলটোত মই ক্লিক কৰিম চাওক মই ক্লিক কৰিলোঁ এতিয়া আপুনি ইয়াত দেখা এই এক্সট্ৰেক্ট ফাইলটোত আপুনি য'ত দেখিছে নীলাকে লিখা আছে আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰিলে আপুনি দেখিব যে আপোনাৰ এই এক্সট্ৰেক্ট ফাইলৰ কাৰণে আপোনাৰ মেইন আপোনাৰ যিটো ফাইলৰ যিটো ফল্ডাৰবোৰ আপুনি ওলাই আহিব আপুনি ইয়াত দেখিছে মোৰ মেইন ফাইলৰ ফল্ডাৰবোৰ ওলাই আহিলে এতিয়া মই যিহেতু এটা ফল্ডাৰৰ ভিতৰত ভৰাব লাগিব গতিকে মই
যিকোনো এটা ফল্ডাৰ ভৰোৱাৰ আগতে মই ইয়াত এটা নতুনকৈ ফল্ডাৰ ক্ৰিয়েট কৰি লৈ এটা নিজে মনত ৰাখিব পৰা এটা ফল্ডাৰ ক্ৰিয়েট কৰি লৈ পিনে এই ফল্ডাৰটোত ভৰাম। আচলতে মই যদি বিচাৰোঁ তেন্তে ইয়াত দেখা এই ফল্ডাৰবোৰৰ ভিতৰতো মই এই ফাইলটো এক্সট্ৰেক্ট কৰিব পাৰোঁ। কিন্তু মই যদি এতিয়া এটা নতুনকৈ ফল্ডাৰ বনাওঁ তেন্তে এই ফল্ডাৰটো মই যেতিয়া যিহেতু বনাম কাৰণে এই ফল্ডাৰটোৰ নামটো মনত থাকিব। গতিকে পৰৱৰ্তী সময়ত যেতিয়া মই ফল্ডাৰটো বিচাৰিম তেতিয়া মই বিচাৰিবলৈ সুবিধা হ'ব। গতিকে মই এতিয়া নতুনকৈ এটা ফল্ডাৰ বনাম। গতিকে ফল্ডাৰ বনাবৰ কাৰণে ইয়াত দেখা মই এই 3 ডটটোত এই মোৰ য'ত লিখা আছে এই মৰটোত ক্লিক কৰিম। মৰটোত ক্লিক কৰিম এতিয়া দেখাইছে ক্ৰিয়েট ফল্ডাৰ বুলি। গতিকে মই এই ক্ৰিয়েট ফল্ডাৰটোত ক্লিক কৰিম। এতিয়া মই ইয়াত এটা ফল্ডাৰ এটা ক্ৰিয়েট কৰিম। ইয়াত ফল্ডাৰটোৰ নাম মই দিম ফন বুলি অকণমান লিখি দি দিম। ফন লিখিলোঁ, তাৰপিছত অ'কে কৰিলোঁ। এতিয়া মই এই ফনটোত এতিয়া যাম। ফনটোৰ ভিতৰত এতিয়া সোমাম। ফন যিটো ফল্ডাৰ দেখিছে ইয়াত এই ফন ফল্ডাৰটো এতিয়া ভিতৰত সোমাম। এতিয়া এই ফল্ডাৰৰ ভিতৰত মই তলত দেখা ইয়াত য'ত এক্সট্ৰেক্ট লিখা আছে এই এক্সট্ৰেক্টটো ক্লিক কৰি এতিয়া মই ইয়াত এক্সট্ৰেক্ট কৰিম। বা এতিয়া চাওক আপুনি এক্সট্ৰেক্ট হৈ গ'ল। এতিয়া এই ফন ফল্ডাৰটোৰ ভিতৰত মোৰ এই অথনি যিটো জিপ ফাইল আছিলে এই জিপ ফাইলটো এতিয়া ইয়াত এক্সট্ৰেক্ট হৈ গ'ল। এতিয়া টেনশ্যন নাই আৰু এতিয়া মই এই ফাইলটো মই কাইন মাষ্টাৰ এতিয়া ভৰাবলৈ পাৰিম আৰু এতিয়া মই তাৰ বাবে এতিয়া মই পিছলৈ ঘূৰি আহিম আৰু তাৰপিছত এতিয়া মই কাইন মাষ্টাৰটো আকৌ অ'পেন কৰিম। চাওক মই অ'পেন কৰিলোঁ। এতিয়া মই যিহেতু এটা নতুন ফোন ডাউনলোড কৰিলোঁ গতিকে এতিয়া মই এই ফোনটো ইয়াত কেনেকৈ এড কৰিম এয়া আপোনালোকক দেখুৱাই দিম। তাৰ বাবে এতিয়া মই এটা যিকোনো এটা শব্দ লিখি ল'লোঁ। চাওক মই এতিয়া ইয়াত উদাহৰণ হিচাপে লিখিলোঁ কি কৰিছা বুলি এটা বাক্য লিখিলোঁ। এতিয়া মই যিহেতু ইয়াত এটা নতুন ফোন মই যিহেতু ডাউনলোড কৰিছিলোঁ গতিকে এই ফোনটো ইয়াত মই আপোনালোকক এড কৰি দেখুৱাই দিম আৰু এই কি কৰিছাটো এই ফোনটো মই লগাই দেখুৱাই দিম। এতিয়া মই অলপ আগতে ডাউনলোড কৰা এই ফোনটো ইয়ালৈ আনিবলৈ হ'লে বা ইয়াত এড কৰিব হ'লে আপুনি ইয়াত দেখা এই এ আৰু এ য'ত লিখা আছে য'ত কেপিটেল এ আৰু স্মল এ লিখা আছে আপুনি এই ইয়াত ক্লিক কৰিব। চাওক ক্লিক কৰিব। এতিয়া আপুনি ওপৰত দেখা পাইছে এটা প্লাছ চিম্বল এটা আপুনি ইয়াত দেখা পাইছে। আপুনি এই প্লাছ চিম্বলটোত ক্লিক কৰিব। প্লাছ চিম্বলটো আপোনাক এড কৰা বুজায় অৰ্থাৎ আপুনি ইয়াত এতিয়া ফোন এড কৰিব পাৰিব। এতিয়া আপুনি ইয়াত দেখিছে ইয়াত মোবাইলৰ ফল্ডাৰবোৰ আপুনি ইয়াত দেখা পাইছে। চাওক এতিয়া আপুনি এই ফল্ডাৰবোৰৰ ভিতৰত আপুনি বিচাৰি উলিয়াব লাগিব যে আপোনাৰ ফোনটো ক'ত আছেগৈ, আপোনাৰ এক্সট্ৰেক্ট কৰা ফোনটো ক'ত আছেগৈ। এতিয়া মই অলপ আগতে আপোনালোকক এটা ফল্ডাৰ বনাই দেখুৱাইছিলোঁ। এই ফল্ডাৰটো বনোৱাৰ কাৰণটো এইটোৱে আছিল যে যেতিয়া আপোনাৰ এনেদৰে এই ফল্ডাৰবোৰ ওলাবগৈ তেতিয়া আপুনি আপোনাৰ নতুনকৈ বনোৱা যিটো ফল্ডাৰটো আপোনাৰ বিচাৰি উলিওৱাত সহায় হ'বগৈ। অন্যথা আপুনি যিটি আপোনাৰ ফল্ডাৰত ভৰাই দিলে আপুনি পৰৱৰ্তী সময়ত আপুনি এই ফোনটো বিচাৰি উলিওৱাত খুব অসুবিধা হয়গৈ। গতিকে আপোনালোকে নতুনকৈ এটা ফল্ডাৰ বনাই লৈ পিনে এই ফল্ডাৰটোত বনাই ল'ব আৰু এই ফল্ডাৰটো মনত ৰাখি লৈ পিছত এনেদৰে ওলোৱাৰ পিছত লগে লগে আপুনি এই ফল্ডাৰটো সোনকালে বিচাৰি উলিওৱাত সুবিধা হ'বগৈ। এতিয়া যিহেতু মই অথনি ফোন নামৰ এটা ফল্ডাৰ বনাই পিনে তাত এক্সট্ৰেক্ট কৰিছিলোঁ গতিকে এতিয়া মই এই ফোন ফল্ডাৰটো বিচাৰিম। চাওক এতিয়া মই বিচাৰিছোঁ একেবাৰে তলত থাকিব যিহেতু মই অসমীয়াত লিখিছিলোঁ সেয়ে চাওক এতিয়া মই পাই গ'লোঁ মোৰ ফোন ফল্ডাৰটো। গতিকে এতিয়া মই এই ফোন ফল্ডাৰটো পালোঁ। গতিকে ইয়াত দেখা এই ফোন ফল্ডাৰটোত মই ক্লিক কৰিম। ক্লিক কৰিলোঁ। এতিয়া মই ভিতৰলৈ সোমাই গ'লোঁ। এতিয়া এই যিটো ফোনটোৰ নামত এটা ফল্ডাৰ বনি আছে এক্সট্ৰেক্ট কৰাৰ লগে লগে বনি থাকে। গতিকে এই ফল্ডাৰটোত ক্লিক কৰিলোঁ। এতিয়া মই ইয়াত দেখা এই ইউনিক'ডটোত আপুনি ক্লিক কৰিব। ইউনিক'ডটো ক্লিক কৰাৰ পিছত আপোনাক ইয়াত দুটা ফাইল দেখা পাব। আপুনি ইয়াৰে যিকোনো এটা ব্যৱহাৰ কৰিব পাৰে। চাওক মই ইয়াৰে এটা ব্যৱহাৰ কৰিলোঁ। ওপৰটো ক্লিক কৰিলোঁ। চাওক ক্লিক কৰাৰ লগে লগে আপুনি দেখিছে কমপ্লিট হৈ গ'ল। ইয়াত লিখা আছে তাৰমানে মোৰ যিখিনি ফোন আছিলে ইয়াত ভিতৰত সোমাই গ'ল কাইন মাষ্টাৰ ভিতৰত সোমাই গ'ল বুলি লিখা আছে। এতিয়া মই ইয়াত দেখা ইয়াত অ'কেটোত ক্লিক কৰিম। চাওক দেখিছে ওপৰত আপুনি দেখিছে মাই ফোনত একেবাৰে ওপৰত আছেগৈ। মই যোনটো ফোন ডাউনলোড কৰিছিলোঁ এই ফোনটো ওপৰলৈ আহি গ'ল। চাওক এতিয়া যিহেতু মোৰ ইয়াত এড হৈ গ'ল কাইন মাষ্টাৰৰ ভিতৰত মোৰ এই অসমীয়া ফোনটো বা বাংলা ফোনটো বুলি ক'ব লাগিব, কিন্তু বাংলা ফোন হ'লেও যিহেতু অসমীয়া কাম কৰে। এতিয়া মই যদি ওপৰত দেখা এই ফোনটোত যদি ক্লিক কৰি দিওঁ তেন্তে দেখিব যে মই যিটো শব্দ লিখিছিলোঁ যোনটো বাক্য লিখিছিলোঁ কি কৰিছা বুলি এই কি কৰিছা বাক্যটো অট'মেটিকলি এই ফোনটোলৈ কনভাৰ্ট হৈ যাব। চাওক মই এতিয়া ইয়াত ক্লিক কৰিম। চাওক দেখিব যে চাওক মই ক্লিক কৰিলোঁ। এতিয়া আপুনি দেখিছে অথনি আছিলে কি কৰিছা যিটো ফোনটো বেলেগ আছিলে এতিয়া ইয়াত বেলেগ হৈ গ'ল আপুনি নিশ্চয় ইয়াত দেখা পাইছে। গতিকে এনেকুৱা ধৰণে আপুনি এই লিপিগড় ৱেবছাইটটোৰ পৰা আপুনি বাংলা ফোনসমূহ ডাউনলোড কৰি লৈ মোবাইলটোৰ ভিতৰত মই দেখুৱাৰ দৰে এক্সট্ৰেক্ট কৰি লৈ আপুনি কাইন মাষ্টাৰ এপ্লিকেশ্যনৰ ভিতৰত এনেকুৱা ধৰণে আপুনি এই অসমীয়া বা বাংলা ফোনবোৰ ভিতৰত সোমাই পিনে আপুনি সুন্দৰ সুন্দৰ অসমীয়া ফোন লিখিব পাৰিব। একদম সহজ পদ্ধতি। কিন্তু ইয়াৰ আগতে আপোনালোকক মই এটা কথা কৈ দিব বিচাৰিছোঁ যে আপোনালোকে যদি এই ফোনবোৰ যদি সুবিধা গ্ৰহণ কৰিব বিচাৰে তেন্তে আপোনালোকে এটা কথা মন কৰিব লাগিব যে আপোনালোকৰ কাইন মাষ্টাৰ এপ্লিকেশ্যনটো সম্পূৰ্ণ নতুন ভাৰ্চনত থাকিব লাগিব। পুৰণা ভাৰ্চনত এইটো কাম নকৰিব। আপুনি গতিকে আপডেট কৰাই ল'ব। কিয়নো আপুনি দেখিলেই চাগে যে এই নতুনকৈ আপডেট কৰা আপোনাৰ কাইন মাষ্টাৰ এপ্লিকেশ্যনটোৰ ভিতৰতে আপোনাৰ যিটো টেক্সৰ যিটো আপোনাৰ অপশ্যন আছে তাৰ ভিতৰত আপোনাৰ এই এড অপশ্যনটো আছে। গতিকে আপোনাৰ পুৰণা আপোনাৰ যিটো কাইন মাষ্টাৰ ভাৰ্চন আছিলে এইবোৰত এই নতুনকৈ এড কৰা অপশ্যনটো নাই।
গতিকে আপুনি আপডেট কৰাই ল'ব। আপডেট কৰাৰ লগে লগে আপোনাৰ এই ফিচাৰটো পাব আৰু এই ফিচাৰটোৰ জৰিয়তে আপুনি এনেদৰে অতি সহজ পদ্ধতিত যিকোনো ধৰণৰ অসমীয়া ফন্ট আপুনি এড কৰি লৈ লিখিব পাৰিব। অন্যথা আপুনি থাৰ্ড পাৰ্টি এপ্লিকেশ্যনৰ দ্বাৰা কেইবাটাও আপুনি পদ্ধতিত গৈ আপুনি গোটেই এপ্লিকেশ্যনটো আপুনি এডিট কৰাই লৈ অসমীয়া ফন্ট ব্যৱহাৰ কৰিবলগীয়া হৈ যায়। গতিকে এনেকুৱা ধৰণৰ কোনো আপুনি জটিল পদ্ধতি এতিয়া কৰিব নালাগে। আপুনি মাত্ৰ আপোনাৰ কাইন মাষ্টাৰ এপ্লিকেশ্যনটো আপডেট কৰিব, তাৰপাছত আপুনি এনেকুৱা ধৰণে মই শিকাই দিয়া ধৰণে নতুন নতুন ফন্ট এড কৰি লিখিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে আপুনি এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।